মই বৰ্তমান উপস্থিত আছো গুৱাহাটী মহানগৰলৈ সোমোৱাৰ মূল প্ৰৱেশপথ খানাপাৰাত খানাপাৰাত দুটা বৃহৎ স্পীড ব্ৰেকাৰৰ কথা কবলৈ বিচাৰিছো আৰু গুৱাহাটী মহানগৰলৈ যদি আপুনি সোমাই আহোঁতেই দেখিবলৈ পাব এনেদৰে দুটা বৃহৎ স্পীড ব্ৰেকাৰ খানাপাৰাত এনেদৰে দুটা বৃহৎ স্পীড ব্ৰেকাৰ আছে যথেষ্ট অসুবিধাৰ সৃষ্টি হয় ইয়াত কোনো সাংকেতিক চিহ্ন বা সাংকেতিক ফলকৰ কোনো ইয়াত কোনো ধৰণৰ ব্যৱস্থা কৰা হোৱা নাই যাৰ ফলত গুৱাহাটীলৈ যিসকল নতুনকৈ গাড়ী চালকসকল আহে বা যিসকলে গাড়ী লৈ আহে গুৱাহাটীলৈ পুৱাৰ ভাগত তেওঁলোকে যথেষ্ট টোপনিৰ ফলত তেওঁলোকে এইখিনি দেখা নাপায় হয়তো নতুবা তেওঁলোকে যি এই সাংস্কৃতিক চিহ্ন বা সাংকেতিক ফলক নথকাৰ ফলত তেওঁলোকে এই স্পীড ব্ৰেকাৰখন দেখা পোৱা না তেওঁলোকে দেখা নাপায় ইয়াৰ ফলত যথেষ্ট অসুবিধাৰ সৃষ্টি হয় আমাৰ লগত যিসকল ইয়াৰ চালক আছে চালক কেইজনমান উপস্থিত আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম দাদা যিহেতু আপোনালোকে ইয়াত সদায় গাড়ী চলায় এই যিকেইটা স্পীড ব্ৰেকাৰ আছে কেনেকুৱা ধৰণৰ অসুবিধা হয় আপোনালোকৰ পৰা বহুত অসুবিধা কেতিয়াবা দেখিব নোৱাৰি আকৌ বৰষুণ আহিলেতো আৰু মানে যে প্ৰব্লেম হৈ যায় আমাৰ যিসকল নতুনকৈ গুৱাহাটীলৈ আহে তেওঁলোকে পুৱাৰ ভাগত আহি পায় গুৱাহাটী কিন্তু তেওঁলোকে টোপনিৰ ফলতো দেখা নাপায় কোনো সাংকেতিক চিহ্ন নাই কি ক'ব এইটো বহুত মানে সাংঘাতিক হৈ যাব মানে এক্সিডেণ্টৰ মানে ই বেছি থাকে মানে সম্ভাৱনাটো এক্সিডেণ্ট হৈ থাকে হয় হয় এক্সিডেণ্ট সম্ভাৱনা আৰু বেছি থাকে না নতুন মানুহ যিবিলাক আহি থাকে সেইবিলাকৰতো মানে মানে গম নাপায় না ক'ত ক'ত কি আছে আমি হয়তো দেখি মানে অলপ মানে ৰাস্তাটোত ঘূৰি ফুৰোঁ সেইকাৰণে মানে অলপ আমি জানো যে ক'ত কি আছে সেইটোৱে আৰু আগতেও ইয়াত এক্সিডেণ্ট হৈছিল এনেকুৱা ধৰণৰ স্পীড ব্ৰেকাৰ স্পীড ব্ৰেকাৰৰ কাৰণে হৈয়ে থাকে প্ৰায় গাড়ীত ঠেলা লাগি থাকে না আমাৰ কাজিয়াও লাগি থাকে কেতিয়াবা গাড়ীৰ লগত গাড়ী খুন্দা লাগি থাকে সেইটোৱে আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁক আৰু কেইজনমান চালক আছে আমি তেওঁলোকৰ পৰা জানিম যে যথেষ্ট তেওঁলোকৰ অসুবিধা হয় যথেষ্ট ইয়াত এক্সিডেণ্টো হৈছে বা দুৰ্ঘটনা সংঘটিত হৈছে এই স্পীড ব্ৰেকাৰকেইটাৰ কাৰণে কেনেকুৱা ধৰণৰ আপুনি নিশ্চয়কৈ নিজে দেখিছে এনেকুৱা ধৰণৰ এক্সিডেণ্ট এক্সিডেণ্ট হৈয়ে থাকে ইয়াত ইয়াত আপোনাৰ এক্সিডেণ্ট হয় আপোনাৰ গাড়ীবিলাক যেতিয়া ইউটাৰ্ণ কৰে ইউটাৰ্ণ কৰাৰ পাছত স্পীড ব্ৰেকাৰ দেখা নাপায় ৰঙা চিহ্ন নাই ইফালে বগা চিহ্ন নাই স্পীড ব্ৰেকাৰটো দেখা নাপায় সেইটো কাৰণে এক্সিডেণ্ট হৈয়ে থাকে লাইট চাইটো নাই আপোনাৰ দিনত প্ৰব্লেম নহয় দিনত চলিয়ে থাকে দিনত নৰ্মেলি মানে চলি যায় জাম চাম থাকে সেইটো কাৰণে চলি যায় কোনো প্ৰব্লেম নহয় যেতিয়া আপোনাৰ সন্ধিয়া ছয়টা বাজে ছয়টা বজাৰ পিছত কিন্তু মানে তেতিয়া দেখা নাপায় ইমানখিনি এই তেতিয়া এক্সিডেণ্টো হৈ যায় কি কৰিব লাগে ইয়াতে হিচাপত হালধীয়া চিন দিব লাগে নহ'লে হালধীয়া টাইপৰ স্পীড ব্ৰেকাৰ কৰি দিব পাৰে নহ'লে মুচি দিব পাৰে নহ'লে কিবা ৰঙা লাইট চাইটো দিব পাৰে স্পীড ব্ৰেকাৰৰ ওপৰত ৰঙা লাইট চাইট দিব পাৰে যাতে দেখা পায় মানুহ স্পীড ব্ৰেকাৰ বুলি সেইটোৱে আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু দেখাব বিচাৰিম যদি আপুনি দূৰ দূৰণিকে লক্ষ্য কৰে দূৰ দূৰণিলৈকে লক্ষ্য কৰিলে আপোনালোকে দেখা পাব ইয়াত কোনো ধৰণৰ এনেকুৱা সাংকেতিক চিহ্ন নাই বা কোনো ধৰণৰ তেনেকুৱা বিশেষ ৰং ইয়াত লগাই থোৱা নাই যিসমূহ ৰং লগাইছিল পূৰ্বতে সেইসমূহ ৰঙো কিন্তু বৰ্তমান বৰষুণৰ প্ৰকোপতেই হওক বা গাড়ীসমূহ চলাচল কৰাৰ ফলতে হওক সেইখিনি ৰংসমূহ ইয়াৰ পৰা উঠি গৈছে আৰু বৰ্তমান সময়ত কোনো ধৰণৰ তেনেকুৱা ধৰণৰ ব্যৱস্থা নাই ইয়াত বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই যাৰ ফলত যথেষ্ট অসুবিধা হৈছে পথচাৰীসকলৰ যাৰ ফলত যথেষ্ট অসুবিধাত ভুগিছে যিসকল চালক আছে চালকসকলে যথেষ্ট অসুবিধাত ভুগিছে আৰু যিসমূহ গাড়ী স্পীডত আহে বা যিসমূহ গাড়ী এনেদৰে আহে এই স্পীড ব্ৰেকাৰটো দি তেওঁলোকে সেই গাড়ীসমূহৰ যি স্পীড বা যিসমূহ তেওঁ ৰুট প্ৰতিৰোধ কৰিব বিচাৰিছে এই স্পীডসমূহ প্ৰতিৰোধ কৰিব বিচাৰিছে কিন্তু এই স্পীড ব্ৰেকাৰসমূহ নেদেখাৰ ফলত যথেষ্ট ইয়াত এক্সিডেণ্ট হয় বা যথেষ্ট ইয়াত দুৰ্ঘটনা সংঘটিত হোৱা দেখা পোৱা যায় আমি ইতিমধ্যে News18ৰ টিভিত আমি সম্প্ৰচাৰ কৰিছিলোঁ যে কি কি ধৰণৰ এক্সিডেণ্ট ইয়াত ঘটনা দেখিবলৈ পোৱা যায় আৰু যদি আপুনি লক্ষ্য কৰে যে ভেটেনাৰী চায়েন্সৰ কলেজ আছে বা কলেজ অফ ভেটেনাৰী চায়েন্সৰ সন্মুখৰ ভাগতে কিন্তু এনেকুৱা ধৰণৰ দুটাকৈ বৃহৎ স্পীড ব্ৰেকাৰ আছে দুয়োফালৰ পৰা যদি আপুনি লক্ষ্য কৰে তেতিয়াহ'লে দুয়োফালে দুটাকৈ এনেকুৱা ধৰণৰ স্পীড ব্ৰেকাৰ দেখিবলৈ পোৱা যায় আৰু এই স্পীড ব্ৰেকাৰকেইটাই যথেষ্ট অসুবিধাৰ সৃষ্টি কৰিছে যিসকল মহানগৰীলৈ প্ৰথমকৈ আহে লোকসকল বা যিসকলে সদায় চলাচল কৰে এই পথটোৰে তেওঁলোকেও কিন্তু যথেষ্ট অসুবিধাত ভোগা দেখিবলৈ পোৱা গৈছে আৰু এই পথটোৰে চলাচল কৰা লোকসকলৰ এটাই আহ্বান বা পথচাৰীসকলৰ এটাই আহ্বান তেওঁলোকে চৰকাৰে বা PWD বিভাগে যাতে এই স্পীড ব্ৰেকাৰকেইটাত সহজেই সোনকালে ৰং কৰে বা সোনকালে কোনো তেনেকুৱা ফলকৰ ব্যৱস্থা কৰে সাংকেতিক চিহ্নৰ ফলকৰ যাতে ব্যৱস্থা কৰে তাৰ বাবে আহ্বান জনাইছে ইয়াৰ চালকসকলে